নমস্কাৰ বন্ধু বান্ধৱীসকল, আমাৰ ৰাশিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মহাশিৱৰাত্ৰিৰ দিনা ভুলতো নিদিব এই 10টা বস্তু কোনো শিৱস্থানত, দিলে হ'ব পাৰে আপোনালোকৰ ভয়ংকৰ বিপদ। অহা শুক্ৰবাৰে অৰ্থাৎ 21 ফেব্ৰুৱাৰীত মহাশিৱৰাত্ৰি হয়। সেইদিনা আন্তৰ্জাতিক মাতৃভাষা দিৱস হয়। পঞ্জিকাৰ মতে 21 ফেব্ৰুৱাৰী ভাতিবেলা 5:41 তিথি আৰম্ভ হ'ব আৰু 22 ফেব্ৰুৱাৰী ৰাতিপুৱা 6:39 তিথি অন্ত হ'ব। এই সময়ত লঘোণ দি মহাদেৱৰ ওপৰত পানী অৰ্পণ কৰিব আৰু শিৱলিংগতো আপোনালোকে পানী অৰ্পণ কৰিব। শিৱৰাত্ৰি পূজাত কিছু নিয়ম মানি পূজা কৰা হয়। তেনে নকৰিলে মহাদেৱৰ সন্তুষ্ট লাভ কৰিব আপোনালোকে নোৱাৰিব পাৰে। আহক তেনেহ'লে জানি লওঁ শিৱৰাত্ৰিৰ দিনা কি কি বস্তু অৰ্পণ কৰা উচিত নহয়। ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। শিৱৰাত্ৰিৰ দিনা ভুলতো মহাদেৱক হালধি দান নকৰিব আৰু পাৰে যদি আপোনালোকে কাকো দান নকৰিব হালধি, কাৰণ হালধি মহিলাক ধুনীয়া কৰিবলৈ ব্যৱহাৰ কৰা হয় আৰু মহাদেৱ হৈছে ঔৰেশৰ প্ৰতীক। স্বামীৰ দীৰ্ঘায়ু কামনাৰ কাৰণে মহিলাই সেন্দুৰ লয় শিৰত আৰু শিৱ হৈছে ধ্বংসৰ দেৱতা। ভুলতো শিৱলিংগত সেন্দুৰ নিদিব, ইয়াৰ ফলত আপোনাৰ স্বামীৰ ক্ষতি হ'ব পাৰে, সেই কথাটো অলপ মনোযোগ দি আৰু মন দি ৰাখিব। শিৱলিংগত ভুলতো তুলসী পাত নিদিব। শিৱৰাত্ৰিৰ দিনা মহাদেৱক তুলসী পাত অৰ্পণ কৰিলে মহাদেৱ প্ৰকোপ হ'ব পাৰে আপোনাৰ ওপৰত। এইদিনা শিৱলিংগত চন্দনৰ ফুট দিব আৰু শিৱলিংগত আপোনালোকে বেলপাত ৰাখিব। শিৱৰাত্ৰিৰ দিনা শিৱলিংগৰ ওপৰত কেতিয়াও আপোনালোকে কেতেকী ফুল নাৰাখিব, ইয়াৰ ফলত মহাদেৱ অসন্তুষ্ট হ'ব পাৰে আৰু আপোনাৰ ওপৰত ক্ৰোধ হৈ পৰিব পাৰে। শিৱলিংগত ভুলতো নাৰিকলৰ পানী নিদিব। শিৱলিংগত কেতিয়াও ৰংজাতীয় ফুল নিদিব, কাৰণ মহাদেৱে ৰংজাতীয় ফুল ভাল নাপায়। কেৱল বগা ফুল ব্যৱহাৰ কৰক আপোনালোকে শিৱ পূজাৰ কৰা সময়ত। বেল হৈছে আয়ুষৰ প্ৰতীক, এইটো আপোনালোকে নাজানে। শিৱৰাত্ৰিৰ দিনা পাৰে যদি আপোনালোকে বেল দান কৰক, ইয়াৰ ফলত আপোনাৰ আয়ুষ বৃদ্ধি হোৱা দেখিবলৈ পোৱা যাব। মহাশিৱৰাত্ৰিৰ দিনা যেতিয়া মহাদেৱৰ উপাসনা কৰা হয় সেই সময়ত কেতিয়াও আপোনালোকে শংখৰ পানী অৰ্পণ নকৰিব শিৱলিংগত বা শিৱমূৰ্তিত, এনে কৰিলে আপোনালোকৰ ফল হোৱা দেখিবলৈ পোৱা নাযাব। শিৱৰাত্ৰিৰ দিনা ভুলতো মহাদেৱক তিল অৰ্পণ নকৰিব, তিল হৈছে মহাদেৱৰ শৰীৰৰ মৈলাৰ পৰা উৎপন্ন হোৱা। মহাশিৱৰাত্ৰিৰ দিনা কেতিয়াও মহাদেৱক ভগা চাউল অৰ্পণ নকৰিব, ইয়াৰ ফলত আপোনালোকৰ ভাগ্যত কেতিয়াও সুখ শান্তি দেখিবলৈ পোৱা নাযাব। শিৱলিংগৰ ওপৰত কেতিয়াও নাৰিকল তেল নিদিব, ইয়াৰ ফলত আপোনাৰ বহুত ক্ষতি হ'ব পাৰে। কি কি অৰ্পণ কৰিব লাগে আৰু কি কি ৰাশিৰ কাৰণে শিৱ পূজাটো ভাল হ'ব আৰু কি ফল আহিব সেই বিষয়ে জানিবলৈ হ'লে আপোনালোকে মোক তলত কমেণ্ট কৰি জনাব, মই আপোনালোকৰ সকলো সমস্যা এটা ভিডিঅ'ৰ সহায়েৰে লৈ আহিবলৈ চেষ্টা কৰিম। আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।